অলৰেডি ঈদৰ যা যোগাৰ হৈ গ'ল এইফালে এইটো হৈছে তিলৰ হাপেনা পিঠা আৰু এইটো হৈছে তি হেৰি নাৰিকলৰ হাপেনা পিঠা এইটো আৰু এইটো হৈছে খাম পিঠা বুলিও কয় টুটুৰি পিঠা বুলিও কয় কিছুমানে এইটো ময়দাৰে নাৰিকল দি বনোৱা হয় আৰু আপোনালোকে এইটো পিঠা কি বুলি কয় আপোনালোকে সেইটো কমেণ্ট কৰি জনাব দেই এইটো বাৰু এইখিনিয়ে নহয় আৰু ইয়াতে আছেও তাৰপিছত এইটো হৈছে তিলৰ লাড়ু আৰু এইফালে আছে নাৰিকলৰ লাৰুকেইটা নাৰিকলটো লাৰুকেইটা কেনেকুৱা লাগিছে আপোনালোকে অকণমান কৰি ক'বচোন নাৰিকলখিনি যিহেতু ৰোকা চোকা সেইখিনি দেখুৱাইছিলোঁ আপোনালোকক আৰু এইফালে কেক দুটা ৰেডি হৈ গ'ল এই ঘৰতে বনাইছোঁ যিহেতু কিনা কেকটো ভাল নালাগে নিজে বনাই ল'লে ভাল লাগে আৰু কেকটো খাবৰ কাৰণেও আৰু যিহেতু একো মই ইয়াতে ফ্লেভাৰ মই ব্যৱহাৰ কৰা নাই আৰু এই দৈ আনিছে আমাৰ মানে যিমান ঈদৰ দিনাখনে যা যোগাৰ কৰিলেও মানে এই দৈটো অকণমান হ'লেও আমাৰ হাজবেণ্ডক লাগে আৰু তেওঁ মানে দৈ দৈ আৰু মিঠাই তেওঁক লাগিবই আৰু তৰমুজ লাগিব তৰমুজ আৰু এটা ফ্ৰিজত আছে সেইটো বাৰু অকণমান কাটিছোঁ এইটো আজিৰ কাৰণে আৰু ইটো কালিৰ কাৰণে মানে এইটো ৰেডি কৰিছে যিহেতু গোটেইখিনি যা যোগাৰ হৈ গ'ল অকণমান আপোনালোককো দেখুৱালোঁ আৰু এতিয়া বেছি দেৰি কৰি থাকিব নোৱাৰোঁ যিহেতু আমাৰ কি পাকঘৰত বহুত কাম কৰি আছে সেই গতিকে আপোনালোকক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকে যদি কোনোবাই ঘৰ চিনি পাই আহিব আমাৰ ফালৰ পৰা ঈদমোবাৰাক যাচিছোঁ আজিলৈ বাই বাই